swallow it. Take me away to Neverland, where colors fade my disbelief and make me forget my memory. Hey guys, good morning. Kali is here. I'm here. I'm here. I'm here. আজি ডিব্ৰুগড় পুৰা দিনটো ঘূৰি ঘূৰি এতিয়া আমি বহিছোহি ENT ডক্টৰৰ ওচৰত এপল' ক্লিনিকত টাইম আছে ডক্টৰ হনে হৈছে এতিয়ালৈকে স্কিনখন পুৰা অৱস্থা নিকা হ'ল কলা কলা হ'ল শুনো চেছত কিন্তু গেজু কৰিলে নহ'ব কিন্তু দেই চবে চাই আছে ঠিক আছে হাৰিলে হাৰিলে 10 টকা দিব লাগিব কিন্তু ঠিক আছে কিমান টকা দিবা 500 ৰুপিছ ঠিক আছে হোৱাইট টু কাৰ হোৱাইট টু মোৰ নে তোমাৰ হোৱাইট টু তোমাৰ তুমিতো কি চেছত এক্সপাৰ্ট নেকি তুমি যে কৈছিলা এক্সপাৰ্ট বুলি মোক শিকাব পাৰা তুমি শিকিলা মই নিজে শিকা নাই তোমাৰ পাৰি আচ্ছা গেজু নকৰিবা কিন্তু দেই আৰু চিটিং কৰি দিয়া না চিটিঙা ঠিক আছে ঠিক আছে মই দুদু পেলালো আই কোট পেলালা ইয়া এ বাচ্চা ঠিক আছে ওকে ৰবা আই এস জেনৰে ইমান গেজু কৰি কৰি খেলিছ আজি চিটিং কৰে নহয় ইমান গেজু কৰিছে ঠিক আছে জি হল হল মানে কি জি হল হল জি হল হল মানে খাই আসলে গেজু কই কইটা মো এটা খাই দিম মই জিকি গলো নাই কেউলি জিন্দা থাকে এ তা হ খাও খোয়া পাছতে জিন্দা থাকে নাকি জিন্দা কেনে থাকে মানে গেজু খেল ঠিক আছে দিন করে করা ও দস্কারি বলে না কো বাবা কো বাবা কুজো গছ নাকি Hey guys, good afternoon. No, evening hole. It's evening hole. Saare tinta ho gol. Maa gaval nae karne pata pot ghoda hai golu. Kali Dibrugarh pa hi paata bahut day hole. Ako hospital auto humalo maa bhagor heri asile je. Tab sada ko CT scan koi bo dile hetu karne ako ahute rati 9 bajile aru rati ako video koi bole nohol aru. Tar sada ke bhai jap mari bina aji aji ako ama maa gaval nae kya hol ako moye gele ahi golu. ওকে তোমার পিগি ব্যাংকর ইমান পয়সা আছে যে তুমি জিকিলা নাকি আজি আমার জেনন আর হেৰি নিশাকর মাজত কম্পিটিশন হয়েছিল এটা নিশায় জিকিলে এখানে জেননে কিমান দিছে পয়সা 1000 2000 আরে বুসতে তো আসলে মুকে বুসতে তো আসলে এটা মু পপার হয় তুমি মু পপার হ ও হি বাপে গড়তো ডিপি না তোমার টার্টো রাখিতো আছে মানে নাকি সা 500 জিকিলে রে নিশা গে ওরে গান লইতো পয়সা কণি পাইলে ও পোৱালি দিলে ও মাই গড পইচাটো পোৱালি দিলে তুমি মামীক কৈ হাগি যা মামী পইচাটো পোৱালি দিলে 500 টকাটোৱে ও মাই গড আন্দা কেনেকে দিলে তুমি দেখিলা নে আন্দা দিয়া দেখিলা নে পইচাটোৱে এটো কাৰণে তুমি এইখিনি সব লৈ লোৱা মোক
ওকে তোমা আকো পোয়ালি দিব নেকি আ কিমান আছে সাও আর কিমান আছে ও ওয়াও আরু আছে পয়সা এটু 100 রুপিস আরু এটু কি কয় 10 এটু 10 রুপিস হ্যাঁ আরু এটু আরু এটু 200 রুপিস ওয়াও কয়েন্স কয়েন্স কিমান আছে কও এখানে বনি আছে সন্ডা মাছ তারপর এয়া আজি বনাইছো পকু আর গুল দি দিনা বনাম আমি গুল বনাম বোম দুর্গা পূজা পাইছে দিওয়ালী পাইছে বোম জম ফটকা লগাই দিছে আলু কাটি থৈছো খৰিচা লগত বনাম ওকে আজি আমি ডিব্ৰুগড় আহিছোঁ আকৌ এইফালে পেচেণ্ট আমাৰ পৰি আছে এজ ইউজুৱেল বেমাৰী নম্বৰ ওৱান স্বাগতম জানাইছো আশা কৰিছো সকলো ভালে কুশলে আছে আৰু আজিও আকৌ আমি আহিছো ডিব্ৰুগড়লে এনেই আহিছো টাইম পাছ কৰিবলৈ ঘৰ থাকি থাকি আমনি লাগিছে যে সেইকাৰণে আজি আকৌ আমি ডিব্ৰুগড় ফুৰিবলৈ আহিছো আৰু কেইটামান কামো কাম আছে নাই বাৰু কামো আছে বোলে কাম কৰিব মানে মই গম নাপাওঁ কাম আছে বুলি এতিয়াহে গম পাইছো কাম আছে বুলি আজি আমি টিংখাঙৰ নতুন ৰাস্তাটোৱেদি আহিছো ইমান ভাল লাগিছে নহয় ৰাস্তাটো একদম মানে পুৰা ধূলি চুলি নাই চাফা এইখন হৈছে দলং পাৰ হলো দেই চকীডিঙি পালোহি ন অঁ পাম আৰু আমি চকীডিঙি পালোহি ইমান জলদি পালোহি ন আজি তাকে ভাবিছো এই ৰাস্তাটো আহিলে ভাল যাওঁতেও হৈছে এইটো ৰাস্তাইদিয়ে যাম কোনে নাহকতে সেইটো চাইড অহাতকে বহুত সোনকালে পাইহি আকৌ আৰু ৰাস্তাটো ফ্ৰী আছে আমি ডিব্ৰুগড় আহি পালোহি এতিয়া বিগ বজাৰৰ ফ্ৰণ্টত ৰখিছো মানে আমাৰ গাড়ীখন ইফালে হেৰি কৰিলে ইয়াত অলপ কাম আছিলে বিগ বজাৰত নহয় বিগ বজাৰ ফ্ৰণ্টত অফিচ এটা আছে তাত কাম আছিলে সেইখিনি কৰি হৈ গ'ল এতিয়া যাওঁ হেৰিলৈ চহমলৈ সেইদিনা বস্তু লৈছিলোঁ অকণমান হেৰি এক্সচেঞ্জ কৰিবলৈও আছিলে সেইখিনি এক্সচেঞ্জ কৰি লওঁ তাৰপিছত মা আহিছিলে যে এইদিনা হস্পিটেললৈ সেই হস্পিটেলতো ৰিপৰ্টখিনি ল'বলৈ আছে তাৰপিছত ৰিপৰ্টখিনি ল'বলৈ যাম আৰু কিছু গৰম পৰিছে দেই ডিব্ৰুগড়তো কিছু গৰম ন আমি আমি চাহত ৰখি সেইখন আহিলে নি অঁ নহয় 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 গাড়ীখন ভিৰ দেখিছেনে পাৰ্কখন দেখুৱা আকৌ আমি আগতে আহি পিনে ডেটিং মাৰিছিলোঁ আমি আমি আগতে আহি এই ডিব্ৰুগড় চকীডিঙি পাৰ্কখনতে উৎপলে মই ডেটিং মাৰিছিলোঁ দেই এইখন পাৰ্কখন মই যে মৰা নাই দেই হ'ব মিছা কথা ক'ব নালাগে এইখন পাৰ্ক এইখন পাৰ্ক এইখন চকীডিঙি নহয় এইখন হেৰি কি বুলি পাৰ্কখনৰ নাম ফুলবাগান ফুলবাগান পাৰ্ক অঁ এইফালে আছে আপোনাৰ এইটো এইটো দ্বিতীয় অফিচ ন দ্বিতীয় অফিচ Looking back on the things that we've taken for granted but feels like we're to be better without what's been holding us back now exchange grocery by the find out what we can be together kole gamsa loisu gadh hoge bo aji ami gadh bole jao bomo putra keri samna kapura sabona gadh হ'বা একো নহয় বোলা আজি গৈ আছো দেখাবা নেকি ওলালে ওলালে এইয়া পানী বাঢ়ি আছে দেই দেখিছে নে ব্ৰহ্মপুত্ৰখন আমাৰ কাম হৈ গ'ল ডিব্ৰুগড়ত এতিয়া আমি গৈ আছোঁ বগীবিল চাবলৈ প্ৰথম এইখন বগীবিল পাৰ্ট ওৱান নেকি বাৰু এইখন বগীবিল দলং পালোহি মানে আমি ভবা নাছিলোঁ বগীবিল দলঙলৈ আহিম বুলি তাৰপিছত ক'লোঁ ভাবিলোঁ যে ডিব্ৰুগড় আহিছোঁ যেতিয়া দলংখন চায়ে যাওঁ এই গামোচা লৈ আহিছোঁ দেখিছেনে ইমান গৰম নহয় পাছফালেখন ব্ৰহ্মপুত্ৰ নদী ফটোগ্ৰাফী উঠি লওঁ ফটোগ্ৰাফী উঠিলা নেকি ফটোগ্ৰাফী উঠিলে তুমি সেই
আলু পিটিকা বেঙেনা পিটিকা সেইবিলাক নাই, আসামিজ থালি সেইবিলাকহে থাকে, কিন্তু লগত আৰু গাহৰি মাংস লৈছো। গাহৰি মাংস ড্ৰাই ফ্ৰাই 1.5 প্লেট লৈছো।